তোমাৰ বিয়ালৈ বুলি ওলাইছো মেঘালী। তুমি হয়তো ভাবিছা গোপনে ৰক্ষা নকৰিম মই তোমাৰ বিয়াৰ নিমন্ত্ৰণ, কিন্তু নিৰ্লজ্জভাৱে বুকুত এসোপামান প্ৰাচীন স্মৃতি লৈ উকা দুহাতেৰে যাবলৈ ওলাইছো তোমাক শেষবাৰৰ বাবে চোৱাৰ হেঁপাহত। মেঘালী, কইনাৰ সাজত তুমি আজি বৰ ধুনীয়াজনী হ'বা। জোনাকৰ তলত তুমি মই কটোৱা নিশাতিৰ দৰেই তুমি ধুনীয়া হৈ পৰিবা। মাথো মোৰ চোতালত জোনাক নাথাকিব আজি, তথাপি তোমাৰ সৌন্দৰ্যই অকমান সময় বিষাদবোৰ ঢাকি ৰখাৰ আশাত ওলাইছো তোমাৰ বিয়ালৈ বুলি। আয়তিৰ উৰুলিৰে আজি তোমাক বেৰি ৰাখিব, মাহ হালধিৰ গোন্ধই মোক শিহৰিত কৰি তুলিব মেঘালী খন্তেক সময়ৰ বাবে। তোমাৰ দুটি ওঠত চুমা কি মই যে শিহৰিত হৈ পৰিছিলো, ঠিক তেনেদৰে তুমি মোক দুষ্ট বুলি কৈ অভিমান কৰিছিলা যে, তোমাৰ অভিমান ভাঙিবলৈ মই আকাশৰ জোনটো অনাৰ কথা আছিল। আজি সকলো পুৰণি মেঘালী, সকলো পুৰণি। মেঘালী, ফুলশয্যাৰ নিশা মনত পৰিবনে তুমি মই এক হোৱাৰ সেই মিছা প্ৰতিশ্ৰুতি? মই চট ফটাম মাথো মোৰ সেতেলিত গজি উঠা দুখবোৰৰ মাজত। তোমাৰ ফুলশয্যাৰ নিশা মোৰ বৰ কষ্ট হ'ব, বৰ কষ্ট হ'ব। তথাপি তোমাক শেষবাৰৰ বাবে চোৱাৰ হেঁপাহত ওলাইছো তোমাৰ বিয়ালৈ বুলি। তুমি আচৰিত নহবা, আচৰিত নহবা অ' মোৰ মেঘালী।